উদালগুৰিৰ পানীত বিটিচি নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে ভয়ংকৰ ঘটনা। পথ যাত্ৰা কৰি শতাধিক লোক গৈ থকা অৱস্থাতে ভাঙি পৰিল এখন দলং। পানীৰ ভেৰগাঁও পৰিষদীয় সমষ্টিত ইউ পি পি এলৰ নিৰ্বাচনী প্ৰচাৰৰ সময়তে সংঘটিত হৈছে এই ভয়ানক অঘটন। শতাধিক লোকৰ ভাৰত কেমেৰাৰ সন্মুখত এইদৰে দলং ভাঙি পৰে আৰু পানীত সৰি পৰে কেইবাজনো লোক। অৱশ্যে সৌভাগ্যক্ৰমে কোনো লোক গুৰুতৰভাৱে আহত নোহোৱাকৈ ৰক্ষা পৰে। আমি ভিজুৱেলছ আপোনালোকক দেখুৱাইছোঁ উদালগুৰিৰ পানেৰীত বি টি চি নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু পদযাত্ৰা কৰি শতাধিক লোক গৈ আছিল এইদৰে আৰু গৈ থকা অৱস্থাত এইদৰে হঠাৎ ভাঙি পৰে এই দলংখন। আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ এইদৰে পদযাত্ৰা কৰি একাধিক লোক গৈ আছিল কিন্তু হঠাৎ এইদৰে চাওক কেমেৰাত বন্দী হৈছে সেই দৃশ্য। হঠাৎ ভাঙি পৰিছে এই বাঁহৰ দলংখন আৰু বহু লোক এইদৰে পানীত পৰে কিন্তু সৌভাগ্যক্ৰমে ৰক্ষা পৰে লোকসকল। আৰু এই সন্দৰ্ভত অধিক খবৰৰ বাবে আমি এই মুহূৰ্তত ফোন লাইন যোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ৰাম উপাধ্যায়ৰ সৈতে। ৰাম উপাধ্যায়, নিৰ্বাচনী প্ৰচাৰৰ মাজতে এই অঘটন সংঘটিত হৈছে, কি আছে আৰু খবৰ আমি জানিব বিচাৰিছোঁ। হয় বৰষাত্ৰী, উল্লেখযোগ্য কথা এয়া যে আজি ইউ পি পি এল যি প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এল দলৰ যি প্ৰাৰ্থী আছিল খালিংদুৱাৰ পৰিষদীয় সমষ্টিৰ প্ৰাৰ্থী দিলীপ বড়ো নেতৃত্বত এটা দলে তেওঁৰ সমৰ্থনত এক পদযাত্ৰা উলিয়াইছিল পশ্চিম পানেৰীৰ খুচুৰাবাৰী গাঁৱত আৰু এই গাঁৱৰ মাজতে মাজেৰে বৈ যোৱা যি নায়িকা নৈ, এই নায়িকা নৈৰ ওপৰত আচলতে আজিলৈকে কোনো দলং হোৱা নাই। বাঁহৰ সাঁকোৰে লোকসকলে, স্থানীয় লোকে নিৰ্মাণ কৰা বাঁহৰ সাঁকোৰে অহা যোৱা কৰে আৰু এই যি বাঁহৰ সাঁকো আছিল এই বাঁহৰ সাঁকোৰ পাৰ হোৱা যি পদযাত্ৰাকাৰীসকল আছিল ইউ পি পি এল দলৰ যি সমৰ্থকসকল আছিল তেওঁলোকে একেলগে আচলতে সেই বাঁহৰ সাঁকো পাৰ হোৱা অৱস্থাতে বাঁহৰ সাঁকোৰে ভাৰ বহন কৰিব নোৱাৰি খহি পৰে। এই দৃশ্য সকলো নিউজ লাইভৰ দৰ্শকসকলে ইতিমধ্যে দেখা পাইছে কেনেদৰে লাইভ কেমেৰাত বাঁহৰ সাঁকো ভাঙি পৰিছে আৰু এই ভাঙি পৰাৰ পিছত আচলতে যেনেকৈ ভাঙি পৰিছিল সেই অনুসৰি কোনো লোক হতাহত বা আহত হোৱা নাই যদিও কিন্তু এক যি ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু যি 15 বছৰে যি বিপিএফৰ শাসন এই শাসনকালত আচলতে উন্নয়নৰ যি ঢাক ঢোল বজোৱা হৈছিল তাৰপিছত আজি বি টি চি নিৰ্বাচনৰ সময়ত এই ঘটনাই আচলতে বি টি চিত যে কিমান উন্নয়ন হৈছে তাৰো এক ছবি দাঙি ধৰিছে আৰু ৰাইজৰ মাজত বিশেষকৈ ছচিয়েল মিডিয়াত হয় সবিশেষ জনোৱাৰ বাবে ৰাম উপাধ্যায় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।